ছাত্ৰ-ছাত্ৰীসকল, লেট ষ্টাডি উইথ অনুপম চেনেলটোলৈ তোমালোকক স্বাগতম। আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ স্বদেশ অধ্যয়ন পাঠ্যপুথিৰ ষষ্ঠ অধ্যায় অসমৰ ৰাজনৈতিক বিকাশ, এই অধ্যায়টোৰ আজি অসমত ভাৰত ত্যাগ আন্দোলনৰ প্ৰভাৱ সম্পৰ্কে আলোচনা কৰিম। আহা, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ-ছাত্ৰীসকল, 1942 চনৰ 7 আৰু 8 আগষ্টত বোম্বাই চহৰত, বৰ্তমানৰ মুম্বাই চহৰত, যি ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশন হৈছিল, সেই অধিৱেশনত মহাত্মা গান্ধীৰ নেতৃত্বত কি কৰা হৈছিল? অনিৰ্দিষ্টকালীন অহিংস স্বাধীনতা আন্দোলনৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল, যাক কি কৰা হৈছিল, যাক ভাৰত ত্যাগ আন্দোলন নামেৰে জনা যায়। গতিকে এই অসহযোগ আন্দোলন, 1920 চনৰ সহযোগ আন্দোলন, 1930 চনৰ আইনমান্য আন্দোলনৰ পিছত ভাৰত ত্যাগ আন্দোলন সমগ্ৰ ভাৰতবৰ্ষ জুৰি মহাত্মা গান্ধীৰ নেতৃত্বত আৰম্ভ হোৱা তৃতীয়টো বৃহৎ আন্দোলন। এই আন্দোলন মহাত্মা গান্ধীৰ নেতৃত্বত তথা ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৃষ্ঠপোষকতাত আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল 1942 চনৰ 7 আৰু 8 আগষ্টত বহা ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনত। গতিকে এই অধিৱেশনতেই কি কৰিছিল, মহাত্মা গান্ধীয়ে স্বাধীনতা অৰ্জনৰ বাবে দেশবাসীক কৰা কিম্বা মৰা ডু অৰ ডাই বিখ্যাত শ্লোগানটো দি তেওঁ সমগ্ৰ দেশবাসীক ভাৰতবৰ্ষৰ স্বাধীনতাৰ হকে আগবাঢ়ি আহিবলৈ আহ্বান জনাইছিল। কিন্তু সেইকাৰণে এইকণতে তোমালোকৰ মনত ৰখা দৰকাৰ হ'ব যে 7 আৰু 8 আগষ্টত ভাৰত ত্যাগ আন্দোলনৰ প্ৰস্তাৱ গ্ৰহণ কৰাৰ পিছতেই, কিন্তু 9 আগষ্টৰ ৰাতিপুৱাই মহাত্মা গান্ধীকে আৰম্ভ কৰি সমগ্ৰ বা প্ৰায়ভাগ কংগ্ৰেছী মুখ্য নেতাকেই কি কৰা হৈছিল, ব্ৰিটিছে গ্ৰেপ্তাৰ কৰিছিল। গতিকে অসমতো ঠিক অনুৰূপ ধৰণে কি কৰিছিল, চৰকাৰে কংগ্ৰেছৰ যিবোৰ আগশাৰী নেতা সেইবোৰক গ্ৰেপ্তাৰ কৰি জেললৈ পঠিয়াইছিল। অসম প্ৰদেশ কংগ্ৰেছ কমিটি, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যিবোৰ জিলা সমিতি আছে, শান্তি সেনা, এই এনেকুৱা ধৰণৰ সংগঠনবিলাকক ব্ৰিটিছ চৰকাৰে বেআইনী বুলি ঘোষণা কৰিছিল আৰু তেওঁলোকে ব্ৰিটিছ চৰকাৰে সভা সমিতি, সমাৱেশ, সমদল, হৰ্তাল আদি নিষিদ্ধ ঘোষণা কৰিছিল। গতিকে এনে পৰিৱেশতেই কি হৈছিল, ছৈয়দ ছাদুল্লাক 1942 চনত কি হৈছিল, ব্ৰিটিছ চৰকাৰে মন্ত্ৰীসভা গঠন কৰাৰ কাৰণে তেওঁক আহ্বান জনাইছিল আৰু সেইমতে তেওঁ কি হৈছিল, ইংৰাজৰ প্ৰতি আনুগত্য হৈ অসম মন্ত্ৰীসভাৰ দায়িত্বভাৰ গ্ৰহণ কৰিছিল। গতিকে ই আন্দোলন, তেনেহ'লে এই আন্দোলন ভাৰত ত্যাগ আন্দোলন কি হৈছিল, নেতাবিহীনভাৱে জনতাৰে আৰম্ভ কৰিছিল আৰু জনতাৰ কোনো, যিহেতু সকলোবোৰ গুৰুত্বপূৰ্ণ কংগ্ৰেছী নেতাক কি সমগ্ৰ ভাৰতবৰ্ষকে ধৰি অসমৰো মুখ্য নেতাসমূহক, কংগ্ৰেছৰ মুখ্য নেতাসমূহক ব্ৰিটিছে গ্ৰেপ্তাৰ কৰাৰ ফলত জনসাধাৰণে স্বতঃস্ফূৰ্তভাৱে কি কৰিছিল, বিদ্ৰোহ আৰম্ভ কৰিছিল। গতিকে এই অসমতো এই আন্দোলনৰ প্ৰভাৱ যথেষ্ট আছিল। বিভিন্ন ঠাইত অহিংসৰ লগতে হিংসাও যথেষ্ট কাৰ্যকলাপ সংঘটিত হৈছিল, যিহেতু মহাত্মা গান্ধীয়ে অহিংসভাৱে আন্দোলন কৰাৰ পৃষ্ঠপোষকতা কৰিছিল। কিন্তু যিহেতু নেতৃত্ববিহীন হৈ পৰিছিল, সেইকাৰণে সংগ্ৰামী জনতাই বা স্বাধীনতাকামী জনতাই কি কৰিছিল, বিভিন্ন ঠাইত হিংসামূলক কাৰ্যৰো আশ্ৰয় লৈছিল। যেনে তেওঁলোকে চৰকাৰী অফিচ কছাৰীত আক্ৰমণ সংঘটিত কৰিছিল, ৰেল লাইনৰ ক্ষতি কৰিছিল বা ৰেল লাইন বগৰাই দিছিল, সামৰিক বাহিনীৰ যিবোৰ যোগান, খাদ্য ৰচদ পাতি যোগান, সেইবোৰত তেওঁলোকে ব্যাঘাত জন্মাইছিল। অন্যহাতে চৰকাৰী বিষয়াক আক্ৰমণ কৰাত বা দোকান পোহাৰত অগ্নিসংযোগ কৰা, ৰাস্তা দলং বিচ্ছিন্ন কৰা বা দলং ভাঙি দিয়া, চৰকাৰী কাৰ্যালয় ক্ষতি সাধন কৰা, এই ৰেল লাইন উঠাই দিয়া, এনেকুৱা ধৰণৰ বিভিন্ন কাৰ্যকলাপ, হিংসামূলক কাৰ্যকলাপো সেই সময়ত সংঘটিত হৈছিল। ঠিক সেই সময়তে কি হৈছিল, বৰপথাৰত ৰেল বাগৰাৰ ঘটনাত কি কৈছিল, ব্ৰিটিছে কুশল কোঁৱৰক ফাঁচি দিছিল। গতিকে এই ভাৰত ত্যাগ আন্দোলনৰ গোটেই সমগ্ৰ ভাৰতবৰ্ষত সংঘটিত ইয়াৰ ভাৰত ত্যাগ আন্দোলনৰ একমাত্ৰ কুশল কোঁৱৰী আছিল কি, ফাঁচীঘাটত মৃত্যুবৰণ কৰা শ্বহীদ। গতিকে তেওঁক কি হৈছিল, ফাঁচি দিয়া হৈছিল কুশল কোঁৱৰক, কি অপৰাধত, যে ভাৰত ত্যাগ আন্দোলনৰ সময়ত তেওঁক ৰেল পথাৰত, গোলাঘাটৰ বৰপথাৰত ৰেল বাগৰাৰ ঘটনাত তেওঁক কি কৰা হৈছিল, দোষী বুলি
দোষী সাব্যস্ত করা হয়েছিল। গতিকে ইয়াৰ উপৰিও কি হৈছিল, বজালি অঞ্চলৰ পাটাচাৰকুছি, গোৱালপাৰাৰ ফকীৰগাম, দৰং জিলাৰ গহপুৰ তথা ঢেকিয়াজুলিত কি কৰিছিল, ব্ৰিটিছ পুলিচ বাহিনীয়ে সমদলকাৰী সংগ্ৰামীৰ ওপৰত গুলী চালনা কৰিছিল। গতিকে এনেধৰণৰ গুলী চালনাৰ ঘটনাৰ ফলত গহপুৰত, দৰং জিলাৰ গহপুৰৰ আমি কি 15 বছৰীয়া কনকলতা বৰুৱাৰ শ্বহীদ হৈছিল বুলি আমি গম পাইছিলোঁ, আৰু তেওঁৰ লগতে শ্বহীদ হৈছিল মুকুন্দ কাকতি। আমি যিটো আমি সকলোৱে জানো কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ কথা, যে দৰং জিলাৰ গহপুৰৰ তেওঁলোকে আৰক্ষী চকীত পতাকা উত্তোলন কৰিবলৈ গৈ তেওঁলোকৰ মৃত্যু হৈছিল। ইয়াৰ উপৰিও ঢেকিয়াজুলিত মনবৰ নাথ, মণিৰাম বড়ো, ৰতন কছাৰী এইবিলাকেও কি কৰিছিল, ব্ৰিটিছ সেনাবাহিনীৰ গুলীত তেওঁলোক নিহত হৈছিল। অন্যহাতে ঢেকিয়াজুলিৰ যি এই ঢেকিয়াজুলিত মনবৰ নাথ, মণিৰাম বড়ো, ৰতন কছাৰী আদি ধৰি কেইবাজনো যি স্বাধীনতা সংগ্ৰামী নিহত হৈছিল, সেইটোক কি কৰিছিল, জালিয়ানৱালাবাগৰ হত্যাকাণ্ডৰ লগত তুলনা কৰা হৈছিল, য'ত জালিয়ানৱালাবাগত অমানসিকভাৱে, অমানৱীয়ভাৱে ব্ৰিটিছ সেনাবাহিনীয়ে জেনেৰেল ডায়াৰৰ নেতৃত্বত নিৰস্ত্ৰ মানুহক কি কৰিছিল, গুলীবৰ্ষণ কৰিছিল, যাৰ ফলত যথেষ্ট লোকৰ কি হৈছিল, প্ৰাণ নাশ হৈছিল আৰু বহুতো আহতও হৈছিল। গতিকে সেই সময়ত এছাম লোকে যেনেধৰণে ব্ৰিটিছক এছাম লোকে গ্ৰেপ্তাৰ কৰিছিল, তেনেলৈ জেলৰ বাহিৰতো আন কিছুমান নেতা বা কিছুমান নেতা তেতিয়াও কি হৈছিল, এই ভাৰতীয় আন্দোলনত জড়িত হৈছিল, বা যিসকলক ব্ৰিটিছসকলে গ্ৰেপ্তাৰ কৰা নাছিল সেইবিলাকৰ ভিতৰত ব্ৰিটিছৰ নিৰ্মম অত্যাচাৰক প্ৰতিৰোধ কৰি জেলৰ বাহিৰত শংকৰ প্ৰসন্দ বৰুৱা, মহেন্দ্ৰ হাজৰিকা, জ্যোতিপ্ৰসাদ আগৰৱালা, লক্ষ্মী গোস্বামী, গ্ৰহণচন্দ্ৰ গোস্বামী এইবিলাকে আত্মগোপন কৰি লুকাই লুকাই কি কৰিছিল, জনতাৰ আন্দোলনক কি কৰিছিল, উদগনি যোগাইছিল। আৰু তেওঁলোকে কি কৰিছিল, আত্মগোপনকাৰী এই সংগ্ৰামীসকলে যাতায়াত ব্যৱস্থা ব্যাহত কৰাৰ বাবে দলং ভঙা, ৰেল লাইনৰ ক্ষতি সাধন কৰা, টেলিফোন টেলিগ্ৰামৰ সংযোগ বিচ্ছিন্ন কৰা আদি কামত তেওঁলোকে লিপ্ত হৈছিল। ইয়াৰ উপৰিও বৰপেটা জিলাৰ বিপ্লৱী বৰ্জনাথ শৰ্মাই বৰনগৰ অঞ্চলতে ব্ৰিটিছে স্থাপন কৰা এয়াৰডম উৰুৱাই দিয়াৰ চেষ্টা কৰিছিল। গতিকে এনেধৰণৰ কি হৈছিল, কিছু আত্মগোপন বা লুকাই লুকাই কৰা কিছুমান হিংসাত্মক কাৰ্যও সেই সময়ত সংঘটিত হৈছিল। গতিকে একে সময়তে সেই সময়ত আকৌ কি হৈছিল, কংগ্ৰেছৰ নেতৃত্বত কিছুমান ঠায়ে ঠায়ে সৰু সৰু পঞ্চায়ত শাসনো আৰম্ভ হৈছিল, যেনে ঢকুৱাখানা, ৰহা, জামুগুৰি, বাঁহজানী এইবোৰ অঞ্চলত কি গাঁও পঞ্চায়ত পাতি পঞ্চায়তী শাসনৰ পৰিকল্পনাও লোৱা হৈছিল, মানে ক্ষুদ্ৰ শাসন ব্যৱস্থাও লোৱা হৈছিল, য'ত ব্ৰিটিছ শাসন ব্যৱস্থা মানি চলা হোৱা নাছিল। ইয়াৰ উপৰিও গাঁৱে গাঁৱে খাজানা দিয়া, খাজানা বন্ধ কাৰ্যসূচী, ইয়াৰ উপৰিও সেনাবাহিনী, পুলিচক, প্ৰশাসনক খাদ্য সামগ্ৰী যোগান দিয়া, বৰ্জন কৰা, চৰকাৰী বস্তু বৰ্জন কৰা ইত্যাদি কি হৈছিল, বিভিন্ন কাৰ্যসূচী ভাৰতীয় আন্দোলনৰ মাজে মাজে অসমত চলি আছিল। গতিকে এই ভাৰতীয় আন্দোলনত ছাত্ৰ সমাজৰ আৰু বিশেষকৈ আৰু নাৰী সমাজৰ ভূমিকা অত্যন্ত গুৰুত্বপূৰ্ণ। ছাত্ৰ ছাত্ৰীসকলে বা নাৰী সমাজে কি কৰিছিল, প্ৰতিবাদী সভা, বিভিন্ন সমদল, ধৰ্ণা কাৰ্যসূচী ইত্যাদিত অংশগ্ৰহণ কৰিছিল, আৰু সাধাৰণ তেওঁলোকে লোককো এই আন্দোলনত, ভাৰতৰ স্বাধীনতাৰ বাবে ভাৰতীয় আন্দোলনত যোগদান কৰিবলৈ তেওঁলোকে কি কৰিছিল, উদ্বুদ্ধ কৰিছিল। ইয়াৰ উপৰিও বহুতো মহিলা নেত্ৰীয়ে কি কৰিছিল, বিভিন্ন ধৰণৰ বিভিন্ন গ্ৰাম্যাঞ্চললৈ গৈ, গাঁৱলীয়া ঠাইবিলাকলৈ গৈ গাঁৱলীয়া সাধাৰণ মহিলাৰ মাজত ভাৰতৰ স্বাধীনতাৰ বাবে কি কৰিছিল, সচেতনতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰিছিল। এনে কিছুমান নেত্ৰী আছিল অসমত, নেত্ৰী আছিল, মহিলা নেত্ৰী আছিল, পুষ্পলতা দাস, অমল প্ৰভা দাস ইত্যাদি, তেওঁলোকে কি কৰিছিল, অসমত ভাৰতীয় আন্দোলনৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ তেওঁলোকে সক্ষম হৈছিল। ইয়াৰ উপৰিও আৰু এগৰাকী উল্লেখযোগ্য নেত্ৰী আছিল চন্দ্ৰপ্ৰভা শইকীয়ানী। এই চন্দ্ৰপ্ৰভা শইকীয়ানী আমি আগতেও পাইছোঁ যে তেওঁ এজন উল্লেখযোগ্য স্বাধীনতা সংগ্ৰামী নেত্ৰী আছিল, গতিকে স্বাধীনতা সংগ্ৰামী আছিল। গতিকে তেওঁ এই মহিলাসকলে শান্তি সেনাৰ সদস্য পদ গ্ৰহণ কৰাৰ লগতে সুশৃংখলিতভাৱে তেওঁলোকে চৰকাৰ বিৰোধী কাম কাজ পৰিচালনা কৰিছিল। গতিকে তেওঁলোকে বিভিন্ন ধৰণৰ শান্তি সমদল, হৰতাল, শান্তি সেনা গঠন, মিত্ৰ বাহিনী গঠন, গতিকে এই মিত্ৰ বাহিনীৰ গঠনৰ জৰিয়তে তেওঁলোকে কি হৈছে, শান্তিপূৰ্ণভাৱে চৰকাৰী কাম কাজৰ কি কৰিছিল, বিৰোধিতা কৰিছিল বা বিভিন্ন ধৰণৰ সমদল, শোভাযাত্ৰা ইত্যাদি গঢ়ি তুলিছিল। এই মিত্ৰ বাহিনীৰে সদস্য আছিল শ্বহীদ কনকলতা বৰুৱা, ৰত্নবালা ফুকন, বুদ্ধেশ্বৰী হাজৰিকা, কাহুলী নাথ, দময়ন্তী বৰা ইত্যাদি কি আছিল, এই মিত্ৰ বাহিনীৰ
সদস্য আছিল। গতিকে আমি ছাত্র ছাত্রীসকল দেখা পালো যে এনেধরণে ভারতীয় আন্দোলনৰ ব্যাপক প্রভাব অসমত কি হৈছিল পৰিলক্ষিত হৈছিল। আৰু অসমত যদিও বহুতো নেতা গ্রেপ্তার করা হৈছিল, কিন্তু তাৰে কিছুমান নেতাক আকৌ কি করা হৈছিল, কিছুমান নেতাই তাৰে কিছুমান নেতাই আত্মগোপন কৰি লুকাই থাকি বা আত্মগোপন কৰি তেওঁলোকে ব্ৰিটিছৰ বিৰুদ্ধে কি কৰিবলৈ সশস্ত্ৰ সংগ্ৰাম বা তেনেকুৱা ধৰণৰ হিংসাত্মক কাৰ্য চলাই আছিল। তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইমানেই, ধন্যবাদ।